চীনা পথাৰত নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে জনতাৰ গৰ্জন এই দেখৰ খেতি মাটি কুকুৰে আপোন নদ নদী হাবি জাবি আমাৰ সপোন লতাশিলত অৱসৰপ্ৰাপ্ত অধ্যাপক অধ্যাপিকাৰ প্ৰতিবাদ গহপুৰত কনকলতাৰ প্ৰতিমূৰ্তিৰ তলত ভাগৱত পাঠ মঙ্গলদৈত প্ৰতিবাদ জ্যেষ্ঠ নাগৰিক সমাজৰ নাগৰিকত্ব সংশোধনী আইন বাতিলৰ দাবীৰে চিলাপথাৰত এইদৰে দেখা গ'ল জনতাৰ গৰ্জন গীতে মাতে প্ৰতিবাদ কৰিলে ৰাইজে স্থানীয় শিল্পীৰ পৰা আৰম্ভ কৰি বিপিন চাওডাঙলৈকে সকলোৱে গীতে মাতে প্ৰতিবাদ জনালে এই আইনখন বাতিল কৰাৰ দাবীত আছু এ জে ৱাই চি পি আৰু আটাচু উদ্যোগত শিল্পী সমাজৰ সহযোগত এই কা বিৰোধী সজাগতা অনুষ্ঠানত স্বতঃস্ফূৰ্তভাৱে অংশগ্ৰহণ কৰে অসংখ্য জনতাই অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰক যি তেওঁলোকে শুনা নাই ৰাইজৰ গৰ্জন শুনা নাই আজি চিলাপথাৰ পৰা সোঁৱৰিব ধাৰাবাহিকভাৱে শুনি আছে আজি চিলাপথাৰ পৰা পুনৰ সোঁৱৰিব ইফালে এই দৃশ্য লতাশিলৰ অৱসৰপ্ৰাপ্ত অধ্যাপক অধ্যাপিকাই এইদৰেই নাগৰিকত্ব সংশোধনী আইন বাতিলৰ দাবীত প্ৰতিবাদত বহে অৱসৰপ্ৰাপ্ত শিক্ষাগুৰুসকলৰ সন্মুখত এই আন্দোলন দীঘলীয়া হ'ব বুলি জানিবলৈ দিয়ে সদ অসম ছাত্ৰ সন্থাৰ মুখ্য উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই অসমত গাঁৱে ভূঞে চহৰে নগৰে প্ৰত্যেক অঞ্চলত ৰাইজ স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে আৰু এই নিৰৱচ্ছিন্ন কাৰ্যসূচী আগুৱাই নিয়া যাব আৰু কি অহিংস পন্থাৰ কাৰ্যসূচী আছে আৰু কি ধৰণৰ আমি পন্থা ল'ব পাৰোঁ সেই পন্থাবোৰ কি কি হ'ব পাৰে সেই সকলো দিশত আমি আপোনালোকৰ দিহা পৰামৰ্শ বিচাৰিছোঁ কাৰণ অহিংস আন্দোলনৰ পন্থা দীঘলীয়া আন্দোলনৰ পন্থাবোৰ কেনেকুৱা হ'ব কি ধৰণে আমি আগবাঢ়ি যাম সমাজৰ সকলো স্তৰৰ ৰাইজক জড়িত কৰি আমি কেনেকৈনো যাম অসমৰ প্ৰতিখন গাঁও প্ৰতিটো চুবুৰী সকলো অঞ্চলৰ ৰাইজক জড়িত কৰি গোটেই কাৰ্যসূচী আগুৱাই নিবলৈ প্ৰয়াস অব্যাহত ৰখা হৈছে এই অনুষ্ঠানতে ভাষণ দিয়ে আছুৰ সভাপতি দীপাংকু কুমাৰ নাথ আৰু সাধাৰণ সম্পাদক লুৰিণ জ্যোতি গগৈয়ে চৰকাৰত থকা যিসকল ব্যক্তি আছে এটা সময়ত তেওঁলোকে জাতীয় আদৰ্শ জাতীয় চিন্তা জাতীয় চেতনা দৰ্শন জাতীয়তাবাদী আদৰ্শ লৈ যোৱাৰ পাছত ইউ টাৰ্ণ দি জাতিটোক তেওঁলোকে প্ৰতাৰণাৰ বিশ্বাসঘাতকতা কৰিছে গতিকে ৰাজনৈতিক দ্বন্দ্ব নীতি আৰু আদৰ্শৰ দ্বন্দ্ব আৰু জাতীয়তাবাদৰ যিটো দ্বন্দ্ব এইটো মানুহৰ মাজত আছে যিবিলাক জাতি জনগোষ্ঠীয় সংগঠন আছে এই 30টা জাতি জনগোষ্ঠীয় সংগঠনৰ উপৰিও আৰু বহু জাতি জনগোষ্ঠীয় সংগঠন আছে সুকীয়া সুকীয়াকৈ তেওঁলোকে এই আন্দোলনত জঁপিয়াই পৰিছে অসমৰ জনসাধাৰণৰ স্বাৰ্থত অসমীয়া জাতিক যিহেতু সংখ্যালঘুত পৰিণত কৰিবৰ কাৰণে বিজেপি চৰকাৰে ষড়যন্ত্ৰ ৰচনা কৰিছে এই আইন বাতিল নকৰা পৰ্যন্ত এই আন্দোলন চলিব ইফালে এই দৃশ্য গহপুৰৰ ভাৰত ত্যাগ আন্দোলনৰ শ্বহীদ কনকলতা বৰুৱাৰ প্ৰতিমূৰ্তিৰ তলত নাগৰিকত্ব সংশোধনী আইন বাতিলৰ দাবীৰে ভাগৱত পাঠ আৰু হৰিনামেৰে প্ৰতিবাদ জনাই অসম বৈদিক মহাসভাৰ ভকত আৰু স্থানীয় লোকে ভাৰতক স্বাধীনতাৰ সোৱাদ দিবলৈ গৈ ব্ৰিটিছৰ গুলীত প্ৰাণ আহুতি দিয়া কনকলতা বৰুৱাৰ জন্মস্থানৰ পৰাই ভাগৱত পাঠেৰে অসম চৰকাৰৰ সুমতি বিচাৰিলে প্ৰতিবাদী লোকে মঙ্গলদৈত এইদৰে প্ৰতিবাদত বহিল জ্যেষ্ঠ নাগৰিক সমাজ জ্যেষ্ঠ নাগৰিকসকলেও দাবী জনালে নাগৰিকত্ব সংশোধনী আইন বাতিল কৰাৰ ব্যুৰো ৰিপৰ্ট নিউজ লাইভ